CTET আৰু UPTET lower primary আৰু upper primary TET অহা দুটা বছৰলৈ আমি অনুষ্ঠিত নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছো আৰু কিয় এই সিদ্ধান্ত গ্ৰহণ কৰিছো যে ইতিমধ্যে আমাৰ TET পাস কৰি থোৱা যথেষ্ট সংখ্যক ক্যান্ডিডেট আমাৰ আছে আমাৰ যিমান ভেকেন্সি আছে এই ভেকেন্সিৰ কাৰণে ইতিমধ্যে TET পাস কৰি থোৱা আমাৰ ক্যান্ডিডেট আছে এটো হল এক নম্বৰ কথা দ্বিতীয় কথাটো হল যে আমি আগতে CTET আমি এলাউ কৰা নাছিল আমাৰ যুক্তিটো আছিল যেহেতু আমি ৰাজ্য চৰকাৰে TET পাতিছো গতিকে আমি CTET এলাউ কৰা নাছিল এতিয়া আমি সিদ্ধান্তটো গ্ৰহণ কৰিছো যে আমি ৰাজ্য চৰকাৰে TET নাপাতো এটাকে আমি CTET এলাউ কৰিম এতিয়া গতিকে যিসকলৰ CTET আছে তেওঁলোকে এপ্লাই কৰিব পাৰে তৃতীয় এটা প্ৰশ্ন আহিব বহু কোনোবা ক্যান্ডিডেটে ক'ব পাৰে যে আমি DLED পাস কৰি থৈছো গতিকে এতিয়া আমি TET পাস নকৰিলে আমিতো টেটৰ আমাক সুবিধাটো দিব লাগে আৰু তেওঁলোকৰ কাৰণে সুবিধাটো আছে কাৰণ CTET প্ৰতিবছৰ দুবাৰকৈ হয় প্ৰতিবছৰ দুবাৰকৈ হয় গতিকে তেওঁলোকে যদি তেওঁলোকে CTETত সেই সুযোগটো পাব এতেকে ৰাজ্য চৰকাৰৰ কনচিয়াস সিদ্ধান্তটো হ'ল যে আমি দুবছৰৰ কাৰণে আমি ষ্টেট টেট নাপাতোঁ যিখিনি আমাৰ শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰয়োজন হয় আমাৰ এক্সিষ্টিং পাছ কৰি থোৱা পুল অফ কেণ্ডিডেটৰ পৰা এডিশ্যনেলি অৰ CTET পাস করা ক্যান্ডিডেটর পর আমি এখানে গ্রহণ করি আমার এনসিটির নর্মস মতে হাই স্কুল হায়ার সেকেন্ডারি স্কুলের কারণে আমাক TET টু ম্যান্ডেটরি নহয় কিন্তু আমি রাজ্য সরকারে এটা ম্যান্ডেটরি করে রাখিছো নহয় আমি আইনত কথাটো তেনেকে নাই যদি আমি CTET এলাউ কৰোঁ আমি ষ্টেটে TET পাতিব নালাগে আমি যদি ষ্টেটে TET পাতা নাই তেতিয়াহ'লে আমি CTET এলাউ কৰিব লাগিব আমি এলাউ কৰাৰ সিদ্ধান্ত লৈছোঁ কেণ্ডিডেটসকলে দুবাৰ দুবাৰ দুটা দুটা একেখিনি কাৰিকুলাম লৈ দুটা পৰীক্ষা দিব লাগে ষ্টেট টেটো দিব লাগে CTETও দিব লাগে আমি এতিয়া কৈছোঁ যে CTET দিলেই সেইটো আমি গ্ৰহণ কৰিম